এই দৃশ্য চাওক পথৰ ওপৰত হঠাৎ জমা হোৱা পানীৰ বাবে যাতায়াত বন্ধ হৈ পৰিছে গুৱাহাটীৰ মাজেৰে পাৰ হৈ যোৱা ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য এয়া ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ চূড়ান্ত গাফিলতি ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথ পানীৰ তলত টুলগেটত টকা সংগ্ৰহ অব্যাহত আছে পিছে ঘাইপথ মেৰামতিত চূড়ান্ত অৱহেলা বছৰ বছৰ ধৰি ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে কৰি অহা অৱহেলা আৰু গাফিলতিৰ বাবে এজাক বৰষুণতে ৰাষ্ট্ৰীয় ঘাইপথৰ এই দুৰাৱস্থা গুৱাহাটীৰ লালমাটিৰ ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুই কাষে বহুকেইটা ব্যৱসায়িক প্ৰতিষ্ঠান আছে মাজে মাজে প্ৰতিষ্ঠানকেইটাই নিজাববীয়াকৈ ঘাইপথটো পৰিষ্কাৰ কৰে কিন্তু নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়া নিজৰ দায়বদ্ধতাৰ প্ৰতি অলপো গুৰুত্ব নাই ৰাজধানী চহৰ গুৱাহাটী মহানগৰৰ মাজেৰে পাৰ হৈ গৈছে ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথ আৰু ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুই পাৰে নিৰ্মাণ কৰা হৈছে ছাৰ্ভিচ লেন আৰু বৰ্তমান সময়ত এই ছাৰ্ভিচ লেনৰ দৃশ্য দেখিলে চকু কপালত উঠিব বাৰিষাৰ কালচোৱাত এই ছাৰ্ভিচ লেন পানীৰ তলত ডুবি থাকে এই প্ৰমাণ আজি আমি দেখুৱাম আমি এই ঠাইত উপস্থিত আছোঁ আৰু দেখুৱাইছোঁ এনেদৰে ছাৰ্ভিচ লেনসমূহ এনেদৰে পানীৰ তলত এজাক বৰষুণ দিলেই পানীৰ তলত থাকে যাৰ বাবে জ্বালা যন্ত্ৰণাত ভুগিব লগা হয় ইয়াতে থকা স্থানীয় লোক ব্যৱসায় প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰীসকলে এই নলাটো যদি দেখাইছোঁ বিকাশে যে দেখাইছে এই নলাটো 2 বছৰ পূৰ্বে এই নলাটো নিৰ্মাণৰ কাৰণে এটা বৃহৎ প্ৰজেক্ট এটা আহিছিল কিন্তু একাংশ দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰে এই নলাটো চাফ চিকুণৰ নামত বা খন্দাৰ নামত কেৱল ভেকভাৱন কৰিলে যাৰ ফলত এনেদৰে দুৰ্ভোগ ভুগিব লগা হয় ঘাইপথৰ দুৰৱস্থাৰ বাবে সংকটত যাতায়াত ব্যৱস্থা ছাৰ্ভিচ লেনত হোৱা এনে পানীৰ বাবে এই ঠাইডোখৰত দীঘলীয়া যান জঁটৰো সৃষ্টি হয় ভীষণ সমস্যাৰ সন্মুখীন সৰ্বসাধাৰণ হৈছিল মানে পুৰা ৰাস্তাৰ ওপৰত উঠিছিল পানী আমাৰ এই যিটো গেট আছে গেটৰ প্ৰায় ওচৰত লাগি গৈছিল পানী আৰু যিবিলাক জাবৰ জোঁথৰ চব উঠি আহিছিল ওপৰত ৰাতিপুৱা আমি লাগি পেলাই জাবৰ জোঁথৰ ইয়াৰ পৰা আঁতৰালোঁ তো কথা হ'ল যিটো ড্ৰেইন আছে ড্ৰেইনটো হ'ব লাগে ড্ৰেইনটো হৈ গ'লে ইমান পানী নাথাকে যিহেতু পাহাৰ আছে বোলে পাহাৰৰ পানী গোটেই নামি আহে চব ৰাস্তাত ওলাই যায় পানীটো যোৱাৰ ৰাস্তা এইটো ছাৰ্ভিচ লেন পানী কিমান থাকে ইয়াত পানীটো পুৰা ৰাস্তা ব্লক হৈ থাকে পুৰা ৰাস্তাৰ ওপৰত হৈ থাকে মানে কঁকাল পানী এককাল পানী হৈ যায় আৰু বৰষুণ দিলে পানী হয় কঁকাল পানী হৈ গৈছে ৰাস্তা পাৰ হ'ব মানে গাড়ী চাড়ী চব হৈছে সেইটো ৰাস্তাতে গৈছে গাড়ী চব ঘূৰি যায় এইটো ৰাস্তাত আহিবই নোৱাৰে গাড়ী চব গাড়ী আহিলে ফাঁচি যায় নালাটো পানী ক'ত যায় আৰু নালা চাফাই নকৰে যিটো একবাৰ খান্দিছে তাৰপিছত চাফাই কৰা নাই আৰু নালা এবাৰো চাফা নাই চাফা কৰিব তাৰপিছত এবাৰো অহা নাই চাফা কৰিব কাৰণে এয়া মাত্ৰ এটা উদাহৰণহে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ৰাষ্ট্ৰীয় ঘাইপথৰ অৱস্থা অত্যন্তই পুতৌজনক কিন্তু টুলগেটসমূহত ৰাইজৰ পৰা কৰ ঠিকেই সংগ্ৰহ কৰিছে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ কৰ্তৃপক্ষই এতিয়া প্ৰশ্ন উঠিছে পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে নাকি লগাব পাৰিবনে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণক নে ৰাজ্যিক পৰিবহণ বিভাগক গুৰুত্বহীন কৰি ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে ৰাইজৰ সমস্যাৰ প্ৰতি সম্পূৰ্ণৰূপে পিঠি দি এনেদৰেই চলাই থাকিব লুণ্ঠন ভিডিঅ' জাৰ্নেলিষ্ট বিকাশৰ সৈতে ইফতিকাৰ চৌধুৰীৰ ৰিপৰ্ট প্ৰাগ নিউজ